হেল্ল' এভৰিৱান, মই মৰমী মোৰ ইউটিউব চেনেললৈ সকলোকে এবাৰ পুনৰ স্বাগতম জনাইছোঁ। আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ আৰু যিহেতু শাৰদীয় দুৰ্গা পূজাতনো মই কি বনাম ভাবিলোঁ, কিবা এটা ৰেচিপিকে বনাওঁ। সেইভাবে নাৰিকলৰ লাড়ু কেইটামান বনাবলৈ লৈছোঁ দুপৰীয়া চাহকাপ খাবৰ কাৰণে। আৰু এয়া নাৰিকল আৰু গুড় পিচি লৈছিলোঁ আৰু এইখিনি এখন ননষ্টিক কেৰাহীত এনেকৈ ভাজি লৈছোঁ একেবাৰে ল' ফ্লেমত, আৰু ব্ৰাউন কালাৰ হোৱাকৈ এনেকৈ ভাজি থাকিব আৰু যেতিয়ালৈকে নাৰিকলৰ পানীখিনি ওলাই নাযায় তেতিয়ালৈকে ভাজি থাকিব। আৰু এয়া দেখিছেনে, নাৰিকলৰ পানীখিনি ওলাই গৈছে আৰু গুড়ৰ পৰা আঠাখিনি ওলাই পৰিছে। আৰু এয়া নাৰিকল আৰু গুড়ৰ ভাজি থকাৰ ফলত হেতা পা নাৰিকলখিনি আঁতৰিয়ে যোৱা নাই। আৰু এতিয়া চাওকচোন, কেৰাহীৰ পৰা নাৰিকলখিনি এনেকৈ আঁতৰি আহিছে আৰু এনেকৈ লাডু হৈ যায়। কেৰাহীখন এৰি দিয়ে নাৰিকলখিনিয়ে। আৰু এতিয়া মই ভাজি লোৱা চুজি এক বাতি দি দিছোঁ আৰু ইয়াতে ইলাচি গুড়ি অকণমানো দি দিছোঁ। কাৰোবাৰ যদি ভাল নালাগে নিদিলেও হ'ব। আৰু এতিয়া মোৰ নাৰিকলৰ লাডু গুড় দি বনোৱা ৰেডি হৈ গ'ল। আৰু এতিয়া গৰমে গৰমে চাহ একাপৰ লগত পৰিৱেশন কৰোঁ আৰু আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। আৰু কোনে কোনে বাৰু নাৰিকলৰ লাডু খাই ভাল পায় গুড়ে সৈতে মোক কমেণ্ট কৰি জনাবচোন। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্রাইব কৰি দিব, কাষতে থকা বেল বাটনটো দবাই দিব আৰু এটা লাইক কৰিবলৈ নাপাহৰিব। অন্য এটা নতুন ভিডিঅ' লৈ মই মৰমী পুনৰ আপোনালোকৰ মাজলৈ আহি আছোঁ। বাই বাই।